Hey guys, কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক নিশ্চয় ভালে আছে আজি আমি শিকিম VN ভিডিও এডিটৰ এপৰ খান কেনেকৈ YouTube ভিডিও এডিটিং কৰিব পাৰি সো যদি আপোনালোকে এই এপটো ব্যৱহাৰ কৰে তেতিয়ালে ইয়াতে আপোনালোকে কোনো ধৰণৰ ওয়াটাৰমাৰ্ক দেখিবলৈ নাপাব সম্পূৰ্ণ ফ্ৰী হয় এই এপ যদি আপোনালোকে শৰ্ট ভিডিও বনায় তেতিয়ালে फ्रेंड्स আপোনালোকে ইয়াতে শৰ্ট ভিডিও এডিটিং কৰিব পাৰিব সো বলক বন্ধুসকল এতিয়া আমি শিকো VN এপৰ খান কেনেকৈ YouTube ভিডিও হওক বা আপোনালোকে শৰ্ট ভিডিও এডিটিং কৰিব পাৰি যদি আপোনালোকে এই ভিডিওটো চাই ভাল পায় তেতিয়ালে এটা লাইক কৰি দিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি দিব নাপাৰিব সো লেটস বিগিন সো গাইস এতিয়া আপোনালোকে প্লে ষ্টৰত আহিব আৰু প্লে ষ্টৰত তাৰপিছত VN ভিডিও এডিটৰ এনেকৈ আপোনালোকে এপটো ডাউনলোড কৰাৰ পিছত ওপেন কৰিব ওপেন কৰাৰ পিছত ইয়াতে দেখা পাইছে সেটিংস আপোনালোকে আকৌ ইয়াত ক্লিক কৰিলে ইয়াতে দেখা পাইছে এক্সপোৰ্ট সেটিংস আছে আপোনালোকে ইয়াত ক্লিক কৰিলে ক্লিক কৰাৰ পিছত ইয়াতে আছে ৰেজুলেশ্যন আপোনালোকে যদি ভিডিওটা ফুল এইচডি সেভ কৰিব বিচাৰে তেতিয়ালে 1080p কৰিব পাৰে আৰু যদি আপোনালোকৰ মোবাইলত 4K লে সাপোৰ্ট কৰে তেতিয়ালে আপোনালোকে ইয়াতে 4K লে ভিডিওটা সেভ কৰিব পাৰিব ইয়াতে আজি আপোনালোকক মই ফুল এইচডি সেভ কৰি দেখাম তাৰ কাৰণে এতিয়া আমি 1080p টো সিলেক্ট কৰি লম তাৰপিছত ইয়াত আছে FPS ইয়াতে আপোনালোকে মিনিমাম 24 FPS পৰা আৰম্ভ কৰি 60 FPS লৈ এটা ভিডিও সেভ কৰিব পাৰিব ইয়াতে মই আপোনালোকক দেখাইছো 50 FPS কৰি তাৰপিছত ইয়াতে আছে বিটৰেট আপোনালোকে যিমানে বিটৰেট কোৱালিটিটো বঢ়াব সিমানে আপোনালোকৰ ভিডিও কোৱালিটিটো বাঢ়ি যাব সো গাইস এনেকৈ আপোনালোকে ভিডিওৰ সেটিংছখিনি মিলাই ল'ব এতিয়া আমি ডাইৰেক্ট বেক কৰি দিম এতিয়া সব फ्रेंड्स ইয়াতে আছে প্লাস আইকন আপোনালোকে প্লাস আইকনত ক্লিক কৰিলে তাৰপিছত ইয়াত দেখা পাইছে নিউ প্ৰজেক্ট আপোনালোকে আকৌ ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আমাৰ দুটাকৈ অপচন আছে এটা আছে ভিডিও আৰু এটা আছে ফটো যদি আপোনালোকে ফটোৰ সহায়ত ভিডিও এডিটিং কৰিব বিচাৰে তেতিয়ালে ফটোত আহিব আৰু ফটোত হোৱাৰ পিছত এনেকৈ আপোনালোকে এখনকৈ ফটো সিলেক্ট কৰি ধুনীয়াকৈ ভিডিও এডিটিং কৰিব পাৰিব আজি আপোনালোকক মই ডাইৰেক্ট ভিডিও এডিটিং কৰি দেখাম তাৰ কাৰণে এতিয়া আমি ভিডিওত আহিলো আৰু ভিডিওত হোৱাৰ পিছত আমি এই ভিডিওটো সিলেক্ট কৰি লম সো গাইস এনেকৈ আপোনালোকে কেইবাটাও ভিডিও এনেকৈ সিলেক্ট কৰি ভিডিও এডিটিং কৰিব পাৰিব ইয়াতে মই এটা ভিডিও এডিটিং কৰিম তাৰ কাৰণে আমি এতিয়া ইয়াত আহিলো আৰু ইয়াত ক্লিক কৰাৰ লগে লগে সব फ्रेंड्स আমাৰ ধুনীয়াকৈ ভিডিওটো এড হৈ গ'ল এতিয়া সব फ्रेंड्स আপোনালোকে ভিডিওটো এনেকৈ শেষলৈ আহিব আৰু শেষলৈ হোৱাৰ পিছত দেখা পাইছে এইটো হৈছে আমাৰ এপটোৰ ৱাটাৰমাৰ্ক সো গাইস আপোনালোকে ইয়াতে তলত দেখা পাইছে ৰাইট সাইডত ডিলিট বাটন আছে আপোনালোকে ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে সব फ्रेंड्स আমাৰ ধুনীয়াকৈ ৱাটাৰমাৰ্কটো ৰিমুভ হৈ গ'ল সো গাইস ইয়াতে আপোনালোকে আৰু কোনো ধৰণৰ ৱাটাৰমাৰ্ক দেখিবলৈ নাপাব এতিয়া সব फ्रेंड्स আপোনালোকে ওপৰত অৰিজিনাল আছে আপোনালোকে ইয়াত ক্লিক কৰিলে ক্লিক কৰাৰ পিছত যদি আপোনালোকে ইউটিউব ভিডিওৰ কাৰণে এডিটিং কৰে তেতিয়ালে 16:9 সিলেক্ট কৰিব পাৰে আৰু যদি আপোনালোকে ইনষ্টাগ্ৰামৰ কাৰণে কৰে তেতিয়ালে 1:1 আৰু যদি আপোনালোকে শৰ্ট ভিডিও কৰিব বিচাৰে তেতিয়ালে আপোনালোকে আকৌ ইয়াতে 9:16 টো সিলেক্ট কৰিব পাৰিব সো গাইস এতিয়া মই আপোনালোকক দেখাম ডাইৰেক্ট ইউটিউবৰ কাৰণে তাৰ কাৰণে এতিয়া আমি 16:9 টো সিলেক্ট কৰি লম তাৰপিছত এতিয়া সব फ्रेंड्स আপোনালোকে তলত দেখা পাইছে টেমপ্লেট আপোনালোকে যদি ইয়াত ক্লিক কৰে তেতিয়ালে সব फ्रेंड्स ইয়াতে আপোনালোকে বহুত কিছুমান টেমপ্লেট পাব যিবিলাক নেকি টেমপ্লেট আপোনালোকে শৰ্ট ভিডিও হওক বা আপোনালোকে ইনষ্টাগ্ৰামত এনেকৈ টেমপ্লেট কিছুমান ইউজ কৰিব পাৰিব ইয়াতে যদি আপোনালোকে ক্লিক কৰে দেখা পাইছে फ्रेंड्स ইয়াতে যেনেকৈ দেখাইছে ঠিক তেনেদৰে फ्रेंड्स আপোনালোকৰ ভিডিওটো এনেকুৱা ধৰণৰ টেমপ্লেট কিছুমান ইউজ কৰিব পাৰিব যদি আপোনালোকে ইউজ কৰে তেতিয়ালে ইউজ টেমপ্লেটত ক্লিক কৰিলে আপোনালোকে এনেকুৱা ধৰণৰ ভিডিও কিছুমান বনাব পাৰিব এতিয়া আমি ডাইৰেক্ট বেক কৰি দিম তাৰপিছত ইয়াতে আছে ফিল্টাৰ আপোনালোকে যদি ফিল্টাৰত ক্লিক কৰে তেতিয়ালে फ्रेंड्स আপোনালোকৰ ভিডিওটোত এনেকুৱা ধৰণৰ কিছুমান ফিল্টাৰ এড কৰিব পাৰিব আৰু ইয়াতে বহুত কিছুমান ফিল্টাৰ আছে আপোনালোকে ইয়াৰ পৰা কিছুমান ফিল্টাৰ ইউজ কৰিব পাৰিব আৰু ইয়াত আছে এডজাস্ট আপোনালোকে যদি ইয়াত ক্লিক কৰে তেতিয়ালে फ्रेंड्स আপোনালোকৰ ভিডিওটো যেটো নেকি কোৱালিটি আৰু ভাল কৰিব পাৰিব ইয়াতে এক্সপ'জ আছে কন্ট্ৰাষ্ট আছে এনেকুৱা বহুত কিছুমান আছে আপোনালোকে ইয়াতে ভিডিও অনুসৰি এনেকৈ এডজাস্ট কৰিব লাগিব তাৰপিছত এটা আমি ডাইৰেক্ট বেক কৰি দিম তাৰপিছত ইয়াতে আছে স্পিড আপোনালোকে যদি ইয়াত ক্লিক কৰে তেতিয়ালে আপোনালোকৰ ভিডিওটো স্পিড কম বেছি কৰিব পাৰিব সব फ्रेंड्स ইয়াতে আপোনালোকে স্লো মোশন ভিডিও ধুনীয়া বনাব পাৰে সো গাইস এনেকৈ আপোনালোকে ভিডিওটা স্পিড কম বেছি কৰিব পাৰিব এতিয়া আমি আকৌ ইয়াতে বেক কৰি দিম তাৰপিছত ইয়াতে আছে স্প্লিট সো গাইস যেতিয়া আপোনালোকৰ মানে ভিডিওটা ষ্টাৰ্ট কৰোতে ভুল হৈ যায় ধৰিলক মই এই ভিডিওটো আপোনালোকক দেখাইছো এই ভিডিওটো প্লে কৰি দেখালো এয়া চাওক মোৰ ভিডিওটো এইখিনি পঢ়াই ষ্টাৰ্ট হৈছে বাকি মোৰ এই অংশখিনি বেকাৰ পাৰ্ট হয় সো এনেকুৱা ধৰণৰ যেতিয়া আপোনালোকৰ পাৰ্ট বিলাক ওলাই সেইবিলাক আপোনালোকে ইয়াতে স্প্লিট কৰি ডিলিট কৰিব লাগিব সো গাইস প্ৰথমতে আপোনালোকে এনেকৈ সিলেক্ট কৰি ল'ব ধৰিলক মই এনেকৈ সিলেক্ট কৰি ললো তাৰপিছত এতিয়া ইয়াতে আমি স্প্লিট কৰি দিম স্প্লিট কৰাৰ পিছত আমাৰ যেনেকি লেফট সাইডৰ পাৰ্টখিনি ভুল আছে সেইখিনি আমি ডিলিট কৰিব লগালে লেফট সাইডত এনেকৈ ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ৰাইট সাইডত দেখা পাইছে ডিলিট বাটন আছে আপোনালোকে ইয়াত ক্লিক কৰি এনেকৈ ডিলিট কৰি দিব পাৰিব তাৰপিছত যদি फ्रेंड्स আপোনালোকৰ ভিডিওটাৰ মাজৰ অংশত কিবা মিষ্টেক হৈ যায় তেতিয়ালে আপোনালোকে প্ৰথমতে এনেকৈ সিলেক্ট কৰি ল'ব ধৰিলক আপোনালোকৰ এইখিনিৰ পৰা ভুল হৈ আছে সো এনেকৈ স্প্লিট কৰিলে তাৰপিছত আকৌ আপোনালোকে ইয়ালে আহিলে আৰু এইখিনি আমাৰ ভুল অংশখিনি ধৰিলক এনেকৈ স্প্লিট কৰি আকৌ মাজত ক্লিক কৰি এনেকৈ ডিলিট কৰি দিব পাৰিব তাৰপিছত আপোনালোকে শেষত ডিলিট কৰিব বিচাৰিলে তেনেকৈ আপোনালোকে আহিব তাৰপিছত স্প্লিট কৰি দিব আৰু ইয়াতে আছে ডিলিট বাটন ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে চাওক আমাৰ ধুনীয়াকৈ মাজৰ আৰু শেষৰ আৰু আমাৰ প্ৰথম অংশ গুৰিবিলাক এনেকৈ ডিলিট কৰিব পাৰিব তাৰপিছত ইয়াতে চাওক फ्रेंड्स ট্ৰিম আছে আপোনালোকে ইয়াতে যেনেকৈ ডিলিট কৰিলে ঠিক তেনেদৰে फ्रेंड्स আপোনালোকে আৰু ট্ৰিম কৰিব পাৰিব তাৰপিছত আকৌ বেক কৰি দিলো
তাৰপিছত ইয়াতে আছে এফেক্টছ আপোনালোকে যদি ইয়াত ক্লিক কৰে তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ'টো ধুনীয়া ধুনীয়া কিছুমান এনেকুৱা ধৰণৰ এফেক্টছ ইউজ কৰিব পাৰিব চাওক ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ আপোনালোকে বহুত কিছুমান এফেক্টছ আছে এইবিলাক আপোনালোকে ভিডিঅ'ত ইউজ কৰিব পাৰিব তাৰপিছত এতিয়া আমি আকৌ বেক কৰি দিম তাৰপিছত আছে ইয়াতে ডিলেট আপোনালোকে দেখা পাইছে কেনেকৈ ডিলেট কৰা যায় তাৰপিছত ইয়াতে আছে এক্সট্ৰেক্ট অডিঅ' আপোনালোকে যদি ইয়াত ক্লিক কৰে তেতিয়াহ'লে আপোনালোকৰ যিটো নেকি ভিডিঅ' হয় সেই ভিডিঅ'টোত থকা অডিঅ'টো এনেকৈ এক্সট্ৰা হৈ আহিব যদি আপোনালোকে এনেকুৱা কৰিব বিচাৰে তেতিয়াহ'লে এনেকুৱাই কৰিব পাৰে যদি কৰিব নিবিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিলে চাওক আগৰ দৰে হৈ গ'ল তাৰপিছত ইয়াতে আছে ভলিউম আপোনালোকৰ যদি ভিডিঅ'টোত ভলিউম কম হৈ আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে ভিডিঅ'টোৰ ভলিউমটো ইয়াতে বঢ়াব পাৰিব তাৰপিছত এতিয়া আকৌ আমি এটা বেক কৰি দিম তাৰপিছত ইয়াত আছে ফিল যদি আপোনালোকৰ ভিডিঅ'টো এনেকুৱা ধৰণৰ কৰিব বিচাৰে তেতিয়াহ'লে ইয়াতে ফিল কৰিব পাৰে যদি ফুল হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে মিলাব পাৰিব তাৰপিছত ইয়াতে আছে ক্ৰপ আপোনালোকে যদি ইয়াত ক্লিক কৰে তেতিয়াহ'লে আপোনালোকৰ যিটো নেকি ভিডিঅ' হয় সেই ভিডিঅ'টো ধুনীয়াকৈ ইয়াতে ক্ৰপ কৰিব পাৰিব চাওক ফ্ৰেণ্ডছ আপোনালোকে ইয়াতে দেখা পাইছে এনেকৈ কৰিব পাৰে বা আপোনালোকে এনেকুৱা কৰিব পাৰে আপোনাৰ ইচ্ছা অনুসৰি আপোনালোকে এনেকৈ কৰিব পাৰিব তাৰপিছত এতিয়া আমি বেক কৰি দিম তাৰপিছত ইয়াতে চাওক ফ্ৰেণ্ডছ ৰোটেট আছে আপোনালোকৰ ভিডিঅ'টো এনেকৈ ঘূৰাব পাৰিব দেখা পাইছে ফ্ৰেণ্ডছ এনেকৈ আপোনালোকে ভিডিঅ'বিলাক ঘূৰাব পাৰিব আৰু ইয়াতে আছে মিৰৰ আপোনালোকে ভিডিঅ'টো ইফালৰ পৰা সিফাললৈ এনেকৈ নিব পাৰিব চ' একে হৈ ফ্লিপ হ'লে আপোনালোকে আকৌ ওপৰৰ ফালে আৰু তলৰ ফালে এনেকৈ লগাব পাৰিব তাৰপিছত এতিয়া ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'টোৰ ওপৰত যদি ফটো এড কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিলে ক্লিক কৰাৰ পিছত ইয়াত আহিলে ইয়াত হোৱাৰ পিছত আপোনালোকে ফটোত আহিলে আৰু ফটোত হোৱাৰ পিছত ইয়াতে আপোনালোকে ধুনীয়াকৈ এড কৰি দিয়াৰ লগে লগে দেখা পাইছে ফ্ৰেণ্ডছ এনেকৈ আপোনালোকে ভিডিঅ'ৰ ওপৰত এনেকৈ ফটো এড কৰিব পাৰিব চ' গাইছ এতিয়া আমি এই ফটোখন এনেকৈ ডিলিট কৰি দিম তাৰপিছত ইয়াতে চাওক ফ্ৰেণ্ডছ আপোনালোকে আকৌ ক্লিক কৰিলে তাৰপিছত ষ্টিকাৰ আছে আপোনালোকে ইয়াতে বহুত কিছুমান ষ্টিকাৰ দেখা পাইছে এনেকুৱা ধৰণৰ ষ্টিকাৰ কিছুমান আপোনালোকৰ ভিডিঅ'ত এড কৰিব পাৰিব তাৰপিছত এতিয়া আমি আকৌ ইয়াতে বেক কৰি দিম তাৰপিছত যদি ফ্ৰেণ্ডছ আপোনালোকৰ ভিডিঅ'ত টেক্সট এড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে আকৌ ইয়াত ক্লিক কৰিলে ক্লিক কৰাৰ পিছত টেক্সট আছে টেক্সট আহিলে ইয়াত হোৱাৰ পিছত ফ্ৰেণ্ডছ আপোনালোকে আকৌ ইয়াত ক্লিক কৰিলে ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে ধুনীয়াকৈ টেক্সট এড কৰিব পাৰিব তাৰপিছত ফ্ৰেণ্ডছ চ' গাইছ এনেকৈ আপোনালোকে টেক্সট এড কৰিব পাৰিব আৰু ইয়াতে আপোনালোকে যদি ক্লিক কৰি দিয়ে ক্লিক কৰাৰ পিছত ইয়াতে দেখা পাইছে মোচন আছে আপোনালোকে ইয়াতে ধুনীয়া ধুনীয়া কিছুমান টেক্সটৰ এনিমেশ্যন এড কৰিব পাৰিব দেখা পাইছে ফ্ৰেণ্ডছ ইয়াতে আউট এনিমেশ্যন আছে এনেকৈ আপোনালোকে লুপ এনিমেশ্যন আছে ইয়াতে আপোনালোকে বহুত কিছুমান এনিমেশ্যন আছে আপোনালোকে এই এনিমেশ্যনবিলাক ইউজ কৰিব পাৰিব এতিয়া আমি এইটো ডিলিট কৰি দিম তাৰ কাৰণে ইনটোত ক্লিক কৰি দিয়াৰ লগে লগে চাওক ফ্ৰেণ্ডছ আমাৰ ধুনীয়াকৈ ডিলিট হৈ গ'ল যদি ফ্ৰেণ্ডছ আপোনালোকৰ ভিডিঅ'ত মিউজিক এড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মিউজিকত ক্লিক কৰিব মিউজিকত ক্লিক কৰাৰ পিছত যদি আপোনালোকৰ ডাউনলোড কৰা মিউজিক আছে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট ইয়াৰ পৰা মিউজিক ইউজ কৰিব পাৰে বা নহ'লে আপোনালোকে ইয়াতে ব্লগ মিউজিক পপ এইবিলাক ডাইৰেক্ট এপটোত আছে আপোনালোকে এইবিলাক মিউজিকে আপোনালোকে ইউজ কৰিব পাৰিব তাৰপিছত ইয়াতে বেক কৰি দিম তাৰপিছত ইয়াতে আপোনালোকক দেখাইছোঁ আকৌ মিউজিকত ক্লিক কৰিলোঁ আৰু ইয়াতে আছে এফেক্ট আপোনালোকে যদি ইয়াতে কিছুমান কাৰ্টুন হওক আপোনালোকে যদি ইয়াতে ফানি এনেকুৱা ধৰণৰ মিউজিকো আপোনালোকে ইয়াতে ইউজ কৰিব পাৰিব যিবিলাক নেকি আমাৰ ফ্ৰী হয় তাৰপিছত আকৌ বেক কৰি দিলোঁ আকৌ যদি আপোনালোকে ইয়াত ক্লিক কৰে তেতিয়াহ'লে ইয়াতে চাওক ৰেকৰ্ড আছে ৰেকৰ্ডত ক্লিক কৰিলে আপোনালোকে ইয়াতে ভইচ অভাৰো কৰিব পাৰিব তাৰপিছত ইয়াতে চাওক ফ্ৰেণ্ডছ এতিয়া যদি আপোনালোকৰ ভিডিঅ'ত এনিমেশ্যন লগাব বিচাৰে তেতিয়াহ'লে ইয়াতে প্লাছ চিহ্নত যদি ক্লিক কৰে তেতিয়াহ'লে চাওক ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ আপোনালোকে এনিমেশ্যন এড কৰিব পাৰিব চ' গাইছ এনেকৈ আপোনালোকে এনিমেশ্যন কিছুমানো এড কৰিব পাৰে তাৰপিছত এতিয়া আকৌ আমি বেক কৰি দিলোঁ চ' গাইছ এনেকৈ আপোনালোকে VN এপৰ সহায়ত ভিডিঅ' এডিটিং কৰিব পাৰিব ওপৰত দেখা হৈছে ডাউনলোড আছে আপোনালোকে ইয়াত ক্লিক কৰিলে ক্লিক কৰাৰ পিছতে আপোনালোকৰ যিটো নেকি ভিডিঅ' হয় সেই ভিডিঅ'টো ধুনীয়াকৈ ছেভ কৰিব পাৰিব